সম্প্ৰীতিৰ অসমত কোনে জ্বলাইছে জুই? কাৰ প্ৰৰোচনাত সংঘাতৰ আশংকাত কঁপিছে ৰাজ্য? অসমৰ বাটে পথে আৰক্ষীৰ টহল কিয়? কোন বৰমৰিয়াই ৰাজ্যত বিয়পাইছে উত্তেজনা? প্ৰথমতে বহিৰাগত আৰু তাৰ পাছত উজনি অসমত আৰম্ভ হোৱা ম্যাখেদা অভিযানে সমগ্ৰ ৰাজ্যত বিয়পাইছে তীব্ৰ উত্তেজনা। এই উত্তেজনাত সাৰ পানী যোগাই ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰি গৈছে এটাৰ পাছত আন এটা সাম্প্ৰদায়িক মন্তব্য। মুখ্যমন্ত্ৰীৰ বক্তব্য আৰু উগ্ৰ হিন্দুত্ববাদী নেতাৰ মন্তব্যৰ মাজৰ সীমাৰেখাডালো লাহে লাহে মচ খাই আহিছে। ঠিঙৰ জঘন্য নিৰ্যাতনৰ ঘটনাৰ পাছৰে পৰাই মুখ্যমন্ত্ৰীয়ে অপৰাধীৰ সলনি এটা বিশেষ সম্প্ৰদায়ক উদ্দেশ্যি এটাৰ পাছত আন এটা আপত্তিজনক মন্তব্য কৰি আহিছে। অসমত বিভাজনৰ বীজ সিঁচি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এতিয়া ব্যস্ত ঝাৰখণ্ডৰ ৰাজনীতিত। কিন্তু সংঘাতৰ আশংকাত এতিয়া থৰ থৰকৈ কঁপিছে অসম। সাম্প্ৰদায়িক সংঘৰ্ষৰ আশংকাত অসম আৰক্ষীয়ে আৰম্ভ কৰিছে এৰিয়া ডমিনেশ্যন। ঠিঙৰ ঘটনাৰ পাছত এটা বিশেষ সম্প্ৰদায়ক উদ্দেশ্যি প্ৰৰোচনামূলক মন্তব্য কৰাৰ পাছত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উৰা মাৰিলে ঝাৰখণ্ডলৈ। তাৰ পাছত কালি নিশাৰ পৰা সমগ্ৰ অসম যেন পৰিণত হ'ল যুদ্ধক্ষেত্ৰত। এয়া নগাঁৱৰ দৃশ্য। এয়া কাৰ বিয়াংলঙৰ? এয়া বৰপেটাৰ দৃশ্য। এয়া নলবাৰী চহৰৰ দৃশ্য। এয়া শোণিতপুৰৰ। এনেদৰেই কালি নিশাৰে পৰা সমগ্ৰ অসমত আৰম্ভ হৈছে আৰক্ষীৰ ফ্লেগ মাৰ্চ। প্ৰয়োজনত অৰ্ধসামৰিক বাহিনীৰ সহায় ল'বলৈও প্ৰতিখন জিলাৰ আৰক্ষীলৈ নিৰ্দেশ দিছে আৰক্ষী সঞ্চালক প্ৰধানে। যিকোনো অপশক্তিয়ে উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ সুযোগ লৈ ৰাজ্যত সৃষ্টি কৰিব পাৰে সাম্প্ৰদায়িক সংঘৰ্ষ। এই আশংকাতেই সমগ্ৰ অসমত সষ্টম হৈ পৰিছে অসম আৰক্ষী। কিন্তু প্ৰশ্ন হৈছে, সৌ সিদিনালৈকে সম্প্ৰীতিৰ পৰিৱেশ বিৰাজ কৰা শান্তিৰ অসমত কোনে জ্বলালে সাম্প্ৰদায়িকতাৰ জুই? কাৰ চকী ৰক্ষাৰ স্বাৰ্থত ৰাজ্যত বিয়পাই দিয়া হৈছে সাম্প্ৰদায়িক উত্তেজনা, যাৰ বাবে আৰক্ষীয়ে বাটে পথে টহল দিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে? আৰক্ষী সষ্টম হৈ আছে ঠিকেই, কিন্তু সাম্প্ৰদায়িকতাৰ জুইত বাৰে বাৰে নিজৰ ৰাজনীতিৰ ৰুটি শিকিব বিচৰাসকলৰ বোধোদয় কেতিয়া হ'ব? সেয়া হৈ পৰিছে এটা লাখটকীয়া প্ৰশ্ন। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট। তথ্যৰ ভিত্তিত বিশ্লেষণ, যুক্তিৰ আধাৰত সিদ্ধান্ত। দি ৱাইৰৰ নেশ্যনেল এফেয়াৰ্ছ এডিটৰ সংগীতা বৰুৱা পিছৰতিৰ বিশেষ অনুষ্ঠান নিৰ্ণয়, প্ৰতি সোমবাৰৰ পৰা বৃহস্পতিবাৰলৈ নিশা 9 বজাত কেৱল দি ক্ৰছ কাৰেণ্টত।